লেডি বছ, বস্তুখিনি মোক যোগাৰ কৰি দিয়ক। কি কি লাগেনো? সৰিয়হ, জলকীয়াৰ গুড়ি, ঘিউ, কৰ্পূৰ, নেমু টেঙা আৰু আমৰ পাত। আমৰ পাত ক'ৰ পৰা পাওঁ? বাকীখিনি বস্তু বাৰু ঘৰতে আছে, কিন্তু আমৰ পাত? হয়, ভূত খেদিবৰ কাৰণে এইখিনি গোটেইখিনি বস্তু লাগিব। এই ৰাতিখন 9টা বজাত ক'ৰ পৰা আম পাত আনো? আমাৰ ঘৰত আম গছো নাই দেখোন, কাষৰ ঘৰৰ পৰা আনিব লাগিব। কিন্তু ইমান ৰাতি। তাকেইতো, ইমান ৰাতি যাবলৈও বেয়া লাগিছে। কিন্তু এই গোটেই বস্তুখিনি নানিলে কালি চৰণ যদি আকৌ আহি যায়? অ লেডি বছ, এই প্ৰেমিক গোটৰ একো ভৰসা নাই জানেনে, পাগল হয়। যদি এটা বস্তু কমি যায় আহিও যাব পাৰে। আৰু এটা কথা, আপোনাৰ ৰুমত ভগৱানে প্ৰৱেশ কৰাৰ আগতে প্ৰেমিক ভূতে প্ৰৱেশ কৰিছে, গতিকে গতিকে সি বেলেগৰ ৰুমত থাকিব নাযায়, আপোনাৰ ৰুমতে থাকিব যাব। এনেকুৱা প্ৰেমিক ভূতবোৰ পাগলৰ লগতে শক্তিশালীও। মোৰ ৰুমত থাকিব যাব? এই পুৰুষ জাতিটোৰ কোনো ভৰসা নাই, সকলোৰে কথা কোৱা নাই, আমাৰ এখেতৰহে ঠিকনা নাই। কেতিয়া ভৰি পিছলে এখেতৰ নিচিনা মানুহবোৰক পথাৰত এৰালি থ'ব লাগে, নহ'লে কেতিয়া শস্য খাবলৈ যায় কোনো ঠিক নাই। সেয়া মোবাইলটো অফ কৰি থৈছে, ডিমাপুৰত গৈ বাৰু নতুন চিম ল'লে নেকি? ৱান্টি, পিতাৰ ডাঙৰ কথা এটা হৈছে। কি কথা? এই আমাৰ গোটেই প্লেন হপা এনেই গেল হপা। ৰবাচোন ৰবা, হল কিনো? বিৰাট ডাঙৰ কথা। বোৱাৰীয়ে আমাৰ কথা গম পালে নেকি? নাই নাই, সেইগিলা একো নহয়, মই কিবা এটা প্লেনিং বনাম আৰু ধৰা পৰব। তেনেহলে কথাটো কি? কথাটো হল, বৌ মাইথ্যাৰ ঘৰত যাবা ওলছি। কি, ইমান ভাল খবৰ এটা দিলা তুমি! কিয় এনেকে কয় আন্টি, আমাৰ ইমান হপা প্লেনিং এনেই গেল। কিয় এনে যাব, কি কোৱাহে তুমি? বোৱাৰী ঘৰলৈ যাবলৈ ওলাইছে, কিমান যে আনন্দ পাইছো মনত। ইমান ফূৰ্তি কৰাৰ দৰকাৰ নাই আন্টি, এথেনহে 2 দিনৰ কাৰণে ঘৰত গৈছে, তাৰপিছত আহি কেনে আৰু আপোনাৰ মাথাটো খাব। মানে যেথেন কালি চৰণৰ ভয় তাইৰ মনৰ পৰা যাব, তেথেন তাই এতে আহিব। কি কোৱা? সেইকাৰণেতো মই ইমান প্লেনিং বনাই আছো যাতে তাই সদায় কাৰণে ঘৰত গুচি যায়। কিন্তু কেনেকৈ? তাইক এনেকে ভয় খুৱাম, এনেকে ভয় খুৱাম, সদায় ভয় খুৱাই থাকিম, খুৱাই থাকিম, খুৱাই থাকিম। তাৰপিছত? তাৰপাছত কালি চৰণৰ ভূত মনত সোমেই যাব, মল্লে আৰু তাই ৰুমৰ ভিতৰত নাচিব, আৰু তেথেন ৰুম এৰি মাইথ্যাৰ ঘৰ একেবাৰে গুচি যাব। তুমি ইমান জানা? শুনি বয়া হয়, কিন্তু মই এইগিলাখন কামত এক্সপাৰ্ট আছো। তেনেহলে বোৱাৰী কিবা এটা কৰি ৰখাবই লাগিব, কেনেকৈ ৰখাওঁ? ঠিক আছে চম্পা, মই তেনেহ'লে যাওঁ, তোমাৰ কিবা প্ৰব্লেম হ'লে তুমি মোলৈ ফোন কৰিবা, ভালকৈ থাকিবা। লেডি বছ, ময়ো আপোনাৰ লগত যাওঁ নেকি? মোৰ ইয়াত ভয় লাগে। হয় নেকি? ঠিক আছে হ'ব, তুমি ওলোৱা, তোমাক যি যি কাপোৰ কানি লাগে পেক কৰি লোৱা। শুনাচোন, প্ৰথমতে এটা কাম কৰা, বুঢ়ীৰ পৰা গাড়ী চাবিটো লৈ আনা। আমি গাড়ীত যাম নেকি? যোৱা আনাগৈ। অ'কে লেডি বছ। চান্দিনী, তুমি বাহিৰলৈ যোৱা, মোৰ এখেতৰ লগত অলপ কথা আছে। ঘৰৰ কথা কিছুমান আছে, সেইকাৰণে কৈছোঁ বাহিৰলৈ যোৱা। ঘৰৰ কথা মই বাহিৰা মানুহৰ আগত কৈ পেলাই কথাবোৰ ৰাজহুৱা কৰিব বিচৰা নাই।